নমস্কাৰ, মই মৌচুমী লস্কৰ। মই এনেকৈ ভিডিঅ' বনাই কোনোদিনাখনেই ছ'চিয়েল মিডিয়াত দিয়া নাছিলোঁ, কিন্তু মই আজি বাধ্য হ'লোঁ আপোনালোকৰ ওচৰলৈ আহিবৰ কাৰণে। মই আজি ক'ব বিচাৰিছোঁ আমাৰ চিৰঞ্জীৱ থিয়েটাৰৰ প্ৰযোজক দুলুমণি দাসৰ বিষয়ে। তেওঁক কি ভাষাৰে একচুৱেলি সম্বৰ্ধনা জনাম, সম্বৰ্ধনা জনাবৰ কাৰণে তেওঁৰ কাৰণে হয়তো দুই এটা শব্দ কমেই পৰি যাব। গোটেইখিনি শব্দ ইউজ কৰিলোঁ আমাৰ অসমীয়া ভাষাৰ। চোৰ, লম্পট, অসৎ, অসভ্য, অভদ্ৰ, তেওঁ কি বুলি সম্বৰ্ধনা জনাম? তেওঁ এজন এনেকুৱাই ব্যক্তি যিজন ব্যক্তি মানে ক'বলৈ তেওঁক কি ধৰণে সম্বৰ্ধনা জনাম একো ভাষাই নাই মোৰ হাতত। মই তেখেতৰ থিয়েটাৰত দুবছৰ কাম কৰিলোঁ। মই যোৱা বছৰো তেখেতৰ থিয়েটাৰতে আছিলোঁ আৰু যোৱা বছৰ আগৰ বছৰো তেখেতৰ থিয়েটাৰতে কাম কৰিছিলোঁ। আৰু মোৰ ভাগ্যই বেয়া আছিলে, মই অহা বছৰ যিটো আহি থকা বছৰ সেই বছৰৰ কাৰণে মই চিৰঞ্জীৱ থিয়েটাৰতে চুক্তিবদ্ধ হৈছিলোঁ, কিন্তু কেঞ্চেল হ'ল। মই যোৱা বছৰ থিয়েটাৰত থাকিলোঁ, কিন্তু মই যোৱা বছৰ চিৰঞ্জীৱ থিয়েটাৰৰ পৰা পইচা নাপালোঁ। একচুৱেলি মই বুলিয়েই নহয়, কোনেও পইচা নাপালে বুলিয়েই ক'ব পাৰি। মোৰ চিৰঞ্জীৱ থিয়েটাৰত যোৱা বছৰ চিৰঞ্জীৱ থিয়েটাৰ চলি থকা অৱস্থাত মোৰ ধুবুৰী গৌৰীপুৰত এটা কেছ হৈছিলে। মোৰ ছেটিংছৰ ল'ৰা এজনে মোক অভদ্ৰামী কৰাৰ কাৰণে মই ছেটিংছৰ ল'ৰাজনক চৰিয়াইছিলোঁ আৰু মই চোৰৰ পৰা গুচি আহিছিলোঁ। তাৰপিছত চিৰঞ্জীৱ থিয়েটাৰৰ মালিক দুলুমণি দাসে মোক, তেওঁৰ এজন বন্ধু আছিলে ভৱানীপুৰ থানাত, তেখেতে চাকৰি কৰি আছিলে, তেওঁক লগাই মোক ভৱানীপুৰতে ৰাখি তেওঁ মোক বুজাই বহাই লৈ গ'ল। আৰু অভিজিত দায়ো ক'লে যে তুমি যোৱা, উভতি যোৱা থিয়েটাৰৰ কাৰণে। ঠিকে আছে, মই ক'লোঁ যে তেতিয়া যেতিয়া মোক পেণ্ডিং হৈ থকা পইচাখিনি দিব মই তেতিয়া হে মানি ল'ম বুলি পেলাই। তেতিয়া তেওঁ ক'লে যে ঠিকে আছে, তোমাৰ যিখিনি পেণ্ডিং আছে সেইখিনি আমি দুটা পেণ্ডেলৰ ভিতৰত ক্লিয়াৰ কৰি দিম, আৰু যিখিনি তোমাৰ পইচা আছে দুটা পেণ্ডেলত মই দি দিম, আৰু তোমাক থিয়েটাৰত কোনো বেয়া ব্যৱহাৰ নকৰা নেক্সট টাইম। তেতিয়া মই ক'লোঁ যে ঠিকে আছে, তে মই যাম বাৰু। তে গ'লোঁ, গৈ পেলাই মই সেই থিয়েটাৰতে আকৌ দ্বিতীয়বাৰ কাম কৰি গৈ আছিলোঁ, দিনবোৰ গৈ আছিলে। তাৰপিছত লাষ্টত আমাৰ থিয়েটাৰ শেষ হ'বৰ কাৰণে মাত্ৰ সাতটা পেণ্ডেল আছে, তেনেকুৱা অৱস্থাতলৈকে মোক পইচাই দিয়া নাছিলে। তেতিয়া মই, যেতিয়া মোৰ এজনী ছোৱালী আছে, ছোৱালীজনীক মই হোষ্টেলত ৰাখি পঢ়াই আছোঁ, মই ছিংগল মাদাৰ হয়, পইচা প্ৰব্লেম মোৰ বহুত হয়, কাৰণ মই নিজে অকলে ইনকম কৰোঁ, অকলে চলি থাকোঁ, মই অকলে অকলে গোটেইখিনি কৰিব লাগে। তে মই ছোৱালীৰ এডমিশ্যনৰ সময়ত তেখেতক ৰিকুৱেষ্ট কৰিলোঁ, তেখেতক মই ৰিকুৱেষ্ট কৰাটো বাদে মই তেখেতক হাতযোৰ কৰি কৈছোঁ, হাতযোৰ কৰি মই তেখেতক ৰিকুৱেষ্ট কৰিছোঁ যে মোক পইচা দিয়ক, মোৰ বহুত প্ৰব্লেম হৈছে আৰু ছোৱালীৰ এডমিশ্যন আছে, মোক তেওঁ পইচা নিদিলে। তাৰপিছত স্কুলত সেইখিনি সময় পাৰ হৈ গ'ল, স্কুলতো বহুত প্ৰব্লেম হ'ল, স্কুলৰ পইচা বহুত মোৰ দিব লগা আছিলে। তে সাতটা পেণ্ডেল থকাৰ অৱস্থাত মই তেখেতক মই ৰিকুৱেষ্ট কৰি ক'লোঁ যে মোক পইচা দিয়ক দাদা, মোৰ চলিবলৈ বহুত দিগদাৰ হৈছে আৰু স্কুলতো বহুত পইচা দিবলৈ আছে আৰু মোৰ পাব লগা পেণ্ডিঙো বহুত আছে। তাৰপিছত তেওঁ কোনো গুৰুত্ব দিয়া নাই, তেতিয়াহ'লে ঠিকে আছে। তেতিয়া আমাৰ পেণ্ডেল চলি আছিল যোৰহাট জাজি চেলেংহাটত পেণ্ডেল চলি আছিলে। মই তেতিয়া ক'লোঁ যদি আজি আপুনি মোক পইচা নিদিয়ে তেতিয়াহ'লে মই চ'ত নুঠোঁ। আৰু তেতিয়া আমাৰ পেণ্ডেল শেষ হ'বলৈ সাতটা পেণ্ডেল আছিলে। তেতিয়া মই তেওঁক ক'লোঁ যে ঠিকে আছে, যদি আপুনি আজি মোক পইচা নিদিয়ে তেতিয়াহ'লে মই চ'ত নুঠোঁ। তাতে যিখিনি মালিকপক্ষৰ মানুহ আছিলে থিয়েটাৰত, মই সকলোকে জনালোঁ যে মই আজি চ'লৈ নাযাওঁ। তে মই যিখন ঘৰত মই আছিলোঁ, যিজন মানুহৰ ঘৰত আছিলোঁ, সেইখন ঘৰতে মই ৰুমতে থাকিলোঁ। তেওঁ 10:30 বজাৰ সময়ত শ্ব' আৰম্ভ কৰি দিলে মই নোহোৱাকৈ। তে ছেকেণ্ড হিৰোইন নোহোৱাকৈ তেওঁ শ্ব' আৰম্ভ কৰি দিলে, শ্ব' চলি গ'ল। কিন্তু কমিটি মানুহেতো গম পাইছে যে এজনী হিৰোইন এখন ঘৰত ৰাতি আছে, অহা নাইকিয়া, কাৰণ মই তাতে ফাৰ্ষ্ট নাইটে নাটক কৰিছোঁ আৰু মই ছেকেণ্ড নাইটেহে শ্ব'ত নুঠোঁ বুলি পেলাই তেখেতক জনাইছোঁ। ছেকেণ্ড নাইটে ৰাজকুমাৰীৰ বিয়া আছিলে, ৰাজকুমাৰীৰ বিয়া পাৰ হৈ গ'ল। তাৰ পিছদিনাখন অভিজিত দাৰ নাটক আছিলে মই ৰাৱণ। মই ৰাৱণ নাটকখনত এটা চৰিত্ৰ আছিলে, যিটো চৰিত্ৰ কলেজৰ এজন ষ্টুডেণ্ট, কলেজৰ ষ্টুডেণ্ট মই হওঁ আৰু মোৰ গাত এচিড ঢালি দিয়ে, সেই মোৰ পৰাই গোটেই কাহিনীটো হৈ গৈ থাকে। তে মই নহ'লে নাটকখন নহয়। তেনেকুৱা অৱস্থাত এজনী ডান্সৰ ছোৱালীক দিনত ৰিহাৰ্চেল কৰাইছে আৰু ছোৱালীজনীক বোবা কেৰেক্টাৰ কৰি পেলালে, ডাইলগ নিদি বোবা কেৰেক্টাৰ কৰি তাইক ষ্টেজত উঠাইছে, এচিড ঢালিছে, সেনেকৈ পেলাই কি কৰিলে মই নাজানো নাটকখন শেষ কৰিছে। মই বেলেগৰ পৰা গম পালোঁ আৰু গোটেইখিনি কথা, কেনেকৈ হ'ল নাটকখন, কোনে ৰোলটো কৰিছে। তাৰপিছত নাটক শেষ হ'ল। যেতিয়া তিনিদিন নাটক শেষ হোৱাৰ পিছত আমি এঠাইৰ পৰা আন ঠাইলৈ যাওঁ গোটেই ষ্টাফটো, তেনেকৈ সেইদিনাখনো সকলোৰে ৰুমৰ পৰা বেডিং উঠালে, ষ্টাফ গ'ল, কিন্তু থিয়েটাৰৰ মালিকে মেনেজমেণ্টক কোৱাই পেলাই মোৰ ৰুমলৈ বেডিং আনিবলৈ মেনেজমেণ্টক কোৱাই পেলাই বেডিং অনা ল'ৰাটোক নপঠালে। তে দুলুমণি দাসে গোটেই ল'ৰা ছোৱালীখিনিৰ বেডিং পত্ৰ লৈ পেলাই এঠাইৰ পৰা আন ঠাইলৈ গুচি গ'ল।
মোক তাতে এৰি থৈ গুচি আহিলে। জাজি চেলেংহাটত যিখন ঘৰত মই আছিলোঁ, কমিটিয়ে মোক যিখন ঘৰত থাকিব দিছিল সেইখন ঘৰতে মোক এৰি থৈ, মোৰ বেডিঙে পত্ৰই তাতে এৰি থৈ মোক এৰি তেওঁলোকে ষ্টাফটো লৈ পেলাই নেক্সট পেণ্ডেল পহুঁচি গ'ল। তেতিয়া মোক তাতে মানুহঘৰে কৈছে যে তোমালোকৰতো ষ্টাফটো গ'ল, তুমি কিয় ইয়াত আছা। কমিটিৰ মানুহেও গম পোৱা নাছিলে কথাটো। তেতিয়া দুই এজনে যেতিয়া মোক সুধিলে, মই তেতিয়া উপায় নাই, মই কথাটো জনাবই লাগিব। তেতিয়া মই তাতে চেলেংহাটৰে দুই এজন গাঁৱৰ মানুহক ক'লোঁ, মই কমিটিৰ ল'ৰাখিনিক খবৰ দিলোঁ। তেওঁলোক আহিল গোটেইখিনি, আহি পেলাই কথাটো আলোচনা কৰিলে যে এইটোতো বেয়া কাম কৰিলে, এইটো এনেকুৱা কৰিব নালাগিছিল মালিকে। আৰু মালিকে ফোন কৰি পেলাই সেই কমিটিৰ এজন ল'ৰাক ফোন কৰি পেলাই কৈছে যে তাই তাৰ পৰা যেনেকেই আহে তেনেকেই আহক, তোমালোকে তাইক হেল্প নকৰিবা, তাইনো তোমালোকৰ কোন হয়, তোমালোকে তাইক হেল্প নকৰিবা, কোনো দৰকাৰ নাই তাইক হেল্প কৰা। তেতিয়া কমিটিৰ ল'ৰাজনে ক'লে যে তাইক আমাৰ ফালৰ পৰা আমি কি হেল্প কৰোঁ কি হেল্প নকৰোঁ সেইটো আমাৰ কথাহে, সেইটোত আপুনি মাত দিয়াৰ কোনো প্ৰয়োজন নাই বুলি ক'লে। তে মই ক'লোঁ যে দাদা আপোনালোকে পুলিচক খবৰ দিয়ক, পুলিচক খবৰ দিয়াৰ পিছত কি হয় দেখা যাব। তেতিয়া তেওঁলোকে ক'লে যে পুলিচক খবৰ দিব নালাগে, আমি আমাৰ ফালৰ পৰা কিমানখিনি হেল্প কৰিব লাগে আমি কৰিম আৰু তোমাক আমি ঘৰ পহুঁচাই দিম। তাৰপিছত মই সঞ্জয়ক ফোন কৰিলোঁ, যিজন আমাৰ মেনেজমেণ্টৰ ল'ৰা। ক'লোঁ যে সঞ্জয় মই নেক্সট পেণ্ডেল গৈ আছোঁ, তুমি মোক ৰুমটো দিবা। তেতিয়া সঞ্জয় ক'লে যে নাই বাইদেউ, আমাৰ মালিকে কৈছে আপুনি আহিব নালাগে, আপোনাক বোলে হেনো কোনো প্ৰয়োজন নাইকিয়া, আৰু আপুনি আহিলে কথা বেয়া হৈ যাব, মোক ক'ব দিছে যে খবৰদাৰ তাইক আহিব মানা কৰিবি, আহিলে কথা বেয়া হৈ যাব। তেতিয়া মই ক'লোঁ যে কি মানে, মোক কোনো পইচা দিয়া নাই, মোক বিদায় দিয়া নাই, মোক কোনো ফোন কৰিও কোৱা নাই যে তোমাক আজিৰ পৰা কোনো প্ৰয়োজন নাই, তেতিয়াহ'লে মোক ইয়াতে এনেকৈ এৰি থৈ গ'ল যে কাৰণটো। তেতিয়া ক'লে যে মই একো নাজানো, আপুনি আহিব নালাগে, আপোনাক আহিব মানা কৰিছে দুলুমণি দাসে। ঠিকে আছে, কমিটিৰ ল'ৰাখিনিয়ে মোক গাড়ী টিকেট কৰি পেলাই ৰাতি নাইট চুপাৰত উঠাই মোক গুৱাহাটী পহুঁচাই দিলে, মই গুৱাহাটী আহি পাই গ'লোঁ। তাৰপিছত মই আকৌ সঞ্জয়কে ফোন কৰিলোঁ, মালিকক কণ্টেক্ট কৰিব নোৱাৰি। তেতিয়া সঞ্জয় ক'লে যে বাইদেউ আপোনাক লাষ্ট পেণ্ডেলৰ দিনাখন খবৰ কৰিব দিছে, আমাৰ লাষ্ট পেণ্ডেলত কথা পাতিব। তো ঠিকে আছে, মই ৰখিলোঁ পেণ্ডেল শেষ হোৱালে। তাৰপিছত আমাৰ লাষ্ট পেণ্ডেল এপ্ৰিলৰ 5 তাৰিখ, এপ্ৰিলৰ 6 তাৰিখ আমাৰ নলবাৰীত পেণ্ডেল শেষ হ'ল। তেতিয়া মই তেখেতক ফোন কৰোঁহে কৰোঁ, তেখেতেতো ফোন ৰিচিভ নকৰে। তাৰপিছত মই আকৌ সঞ্জয়কে ফোন কৰিলোঁ, সঞ্জয়ক ক'লোঁ যে সঞ্জয় কি হ'ল। তেতিয়া ক'লে যে বা আপোনাৰ কথা দেখোন দুলুমণি দাসে একো কোৱা নাইকিয়া, তে মইনো কি কৰিম। তাৰ মই বোলো ঠিকে আছে। তাৰপিছত পেণ্ডেল শেষ হ'ল, মই এদিন চালোঁ, দুদিন চালোঁ, 3 নম্বৰ দিনা মই উপায়বিহীন হৈ হাউলি থানালৈ গ'লোঁ। হাউলি থানালৈ গৈ মই হাউলি পুলিচৰ লগত কথা বতৰা পাতিলোঁ, তাৰপিছত তেখেতক মাতি আনিলে। তেখেতে কৈছে যে মোক পইচা দিয়াখিনিটোতো তেখেতৰ নামেই নাই, তাৰ উপৰি কৈছে যে তেখেতে মোৰ পৰাহে পইচা পায়। তেখেতৰ থিয়েটাৰৰ কিছুমান নিয়ম আছে, সেই নিয়মখিনি মতেদি তেখেতেহে মোৰ পৰা পইচা পায়। আৰু তেতিয়াতো মই নিজে আচৰিত, তে কি হ'ল। তাৰপিছত আৰু যোনদিনাখন মই হাউলি থানাত কথা পাতিবলৈ গৈছিলোঁ, সেইদিনাখন হাউলি থানাৰে এজন তেখেতৰ লগত চিনাকি আছিল দুলুমণি দাসৰ লগত। তেওঁ দুলুমণি দাসৰ ফোনৰ নাম্বাৰটো মোৰ পৰাই লৈ দুলুমণি দাসৰ লগত কথা পাতি, অচিৰ ফোনৰ নাম্বাৰ দি দুলুমণি দাসৰ সৈতে তেওঁলোকে আগতীয়াকৈ গোটেই কথা বতৰা পাতি তেওঁলোকে মেনেজ কৰি থৈ দিছে। আৰু মোক ৰাতি 8টা বজালৈকে হাউলি থানাত বহুৱাই ৰাখি 8টা বজাত কৈছে অচিয়ে যে তুমি এতিয়া যাব পাৰা। তে আপোনালোকে চাওক, ৰাতি 8টা বজাত যেতিয়া মোক হাউলি থানাৰ পৰা তুমি এতিয়া যাব পাৰা বুলি কৈছে, তেনে অৱস্থাত মোৰ কি পৰিস্থিতি হৈছে, মোৰ কেনেকুৱা অৱস্থা হৈছে। মই সেইদিনা গুচি আহিলোঁ তাৰ পৰা। তাৰপিছত মই ভাবিলোঁ নাই নহ'ব এনেকৈ। তাৰপিছত মই পিছদিনাখন বৰপেটা এছ পিক লগ কৰিলোঁ, বৰপেটা ডিষ্ট্ৰিক্টৰ এছ পিক লগ কৰি মই বৰপেটা এছ পিক গোটেইখিনি কৈ, তাৰপিছত তেওঁ অচিক ক'লে, অচিক কৈ কেছটো তেওঁৰ পৰা মই লিখাই আনি পিছদিনাখন হাউলি থানাত মই এখন এজাহাৰ দি দিলোঁ। এজাহাৰখন মই দিলোঁ, দিয়াৰ পিছত দুলুমণি দাসে দাবী কৰিছে, আৰু দুলুমণি দাসে পুলিচৰ সন্মুখত কিছুমান এনেকুৱা এনেকুৱা মিছা কথা কৈছে। কৈছে যে গৌৰীপুৰৰ পৰা মই নিজে পলাই গুচি আহিছোঁ, মোক কোনোবাই পলুৱাই লৈ আহিছে, মই তাতে চৌ এৰি পেলাই গুচি আহিছোঁ, আৰু থিয়েটাৰৰ নিয়মৰ মতেদি এতিয়া দুলুমণি দাসেহে মোৰ পৰা পইচা পায়, দুলুমণি দাসক মই পইচা দিব লাগিব। তে মই নিজে আচৰিত, মই কাম কৰোঁ দুলুমণি দাসৰ থিয়েটাৰত, দুলুমণি দাস হৈছে মোৰ থিয়েটাৰৰ মালিক, মই তাতে কৰ্মচাৰী হিচাপে কাম কৰি আছোঁ, কিন্তু দুলুমণি দাসক মই মানে কেনেকুৱা ধৰণৰ কি পইচা দিব লাগে, তেখেতৰ থিয়েটাৰত এনেকুৱা কি নিয়ম আছিল যিটো মই ভংগ কৰিছোঁ, যাৰ কাৰণে তেওঁ এতিয়া মোক দাবী কৰিছে মইহে দুলুমণি দাসক পইচা দিব লাগে। তে মই ভ্ৰাম্যমান থিয়েটাৰৰ প্ৰযোজকসকলক সুধিব বিচাৰোঁ, তেওঁলোকে থিয়েটাৰত এনেকুৱা কি নিয়ম কৰি থৈছে, থিয়েটাৰৰ নিয়ম ভংগ কৰিলে পইচা কাটে বুলি সেইটো এগ্ৰিমেণ্ট কৰোঁতে কোৱা হয়, সেইটো মই জানো, কিন্তু থিয়েটাৰত মই থিয়েটাৰত তেওঁ মোক নিজে জাজি চেলেংহাটত এৰি থৈ আহিছে 7টা পেণ্ডেল থাকোঁতে, তাৰপিছতো থিয়েটাৰৰ মানে প্ৰযোজকক মই কি পইচা দিব লাগে, তেওঁ মোক থিয়েটাৰত কাম কৰাৰ বাবদ তেওঁ মোক পইচা দিয়াই নাই, তেওঁ যিখিনি মোক পইচা দিব লাগে
সেইখিনিতো মোক দিয়াই নাই আৰু উল্টি এতিয়া মোক দাবী কৰিছে যে তেওঁহে মোৰ পৰা পইচা পায়। তাৰপিছত সেইদিনা আমাৰ যিটো ঘটনা ঘটিল প্ৰাঞ্জনা বাৰ লগত, প্ৰাঞ্জনা বাৰ লগত যিটো ঘটনা ঘটিল, মই সেই ঘটনাটো চাই পেলাই মই সেই নিউজখিনি সেইকেইদিন চাই মই পৰহি দিনাখন প্ৰতিদিন টাইমৰ অফিচলৈ গ'লোঁ। প্ৰতিদিন টাইমৰ অফিচলৈ গৈ পেলাই মই প্ৰতিদিন টাইমৰ অফিচত যেতিয়া মই মোৰ এই কথাখিনি গোটেইখিনি পাতিলোঁ, কথাখিনি তেওঁলোকৰ লগত আলোচনা কৰিলোঁ, তেতিয়া প্ৰতিদিন টাইমৰ ফালৰ পৰা হাউলী ডি আই জিলে ফোন কৰিলে। ফোন কৰাৰ পিছত তেখেতক কেছটো চাই দিব দিলে। চোৱাৰ পিছত মই গম পাইছোঁ পৰহি দিনাখন দুলুমণি দাসে মোৰ ওপৰতো এটা কেছ কৰি থৈছে। তেতিয়াহে মই গম পাইছোঁ পৰহি দিনাখন যে দুলুমণি দাসে মোৰ ওপৰত এটা কেছ কৰি থৈছে আৰু তেওঁ মোৰ এগ্ৰিমেণ্ট পেপাৰো জমা দি থৈছে, তেওঁ লগত মোৰ যিখন চুক্তিবদ্ধ হৈছিল এগ্ৰিমেণ্ট পেপাৰ। কিন্তু আচলতে মই আপোনালোকক জনাওঁ, দুলুমণি দাসৰ লগত মোৰ কোনো চুক্তি কৰা এগ্ৰিমেণ্ট পেপাৰত মই কোনো চুক্তি কৰা নাছিলোঁ। মই দুলুমণি দাসক কোনো দলিলতে ছাইন কৰি পেলাই মই এগ্ৰিমেণ্ট কৰা নাছিলোঁ। আমাৰ কেৱল মুখেৰে কথা বতৰা পাতিছিলোঁ, আমি মুখ জবানতে আমাৰ এগ্ৰিমেণ্ট হৈছিলে। তেখেতে মোক যিখিনি কথা কৈছিল, মই তেখেতক যিখিনি কথা কৈছিলোঁ, আমাৰ বিশ্বাসৰ ওপৰতে মোৰ এগ্ৰিমেণ্ট হৈছিলে, কিমান টকাত থাকিবা কি কৰিবা, কিন্তু কোনো দলিলত ছাইন কৰা নাছিলোঁ। তেওঁ মই নিজে আচৰিত যে তেওঁ মোৰ ওপৰত এটা কেছ কৰি থৈছে, মোকহে দাবী কৰিছে, এতিয়া মোৰ পৰাহে তেওঁ বোলে হেনো পইচা পায়, তেওঁ মোৰ পৰা বোলে হেনো বহুত ক্ষতি হৈছে সেইটো কাৰণে এতিয়া মোৰ পৰাহে তেওঁ পইচা পায়, আৰু তেওঁ এগ্ৰিমেণ্ট পেপাৰো জমা দিছে পুলিচক। তেওঁ ক'ৰ এগ্ৰিমেণ্ট পেপাৰ জমা দিলে, তেওঁ কেনেকুৱা ধৰণৰ কি এগ্ৰিমেণ্ট পেপাৰ জমা দিছে মোৰ ওপৰত কেছ কৰি, মই নিজে নাজানো তেওঁ ক'ৰ পৰা কি এগ্ৰিমেণ্ট পেপাৰ জমা দিলে। তেওঁৰ লগত মোৰ কোনো এগ্ৰিমেণ্ট হোৱা নাছিলে। মই নিজে আচৰিত হৈছোঁ, সেইটো কাৰণে মই আপোনালোকক এই গোটেইখিনি কথা মই জনাব বিচাৰিছোঁ। আজি প্ৰাঞ্জনা বা ইমান এটা ডাঙৰ বিপদত পৰিলে, সেই এনেকৈ বিপদত পৰিলোঁ মই, আৰু মোকো তেওঁ একো নজনোৱাকৈ অহা বছৰ যিটো আহি আছে বছৰ, সেই বছৰটোৰ কাৰণে মই চিৰঞ্জীৱ থিয়েটাৰতে চুক্তিবদ্ধ হৈছিলোঁ। কিন্তু তেওঁ মোক নোকোৱাকৈ কেঞ্চেল কৰি দিলে, আৰু মোক যোনদিনাখন কেঞ্চেল কৰিছে বুলি মই গম পাইছোঁ, এনেকুৱা অৱস্থাত কেঞ্চেল কৰিছে যে মই দ্বিতীয় এখন বেলেগ থিয়েটাৰত মই কথা পাতি মই থিয়েটাৰ ঠিক কৰিব নোৱাৰোঁ, কাৰণ সকলো থিয়েটাৰতে সকলো আৰ্টিষ্ট অলৰেডি বুকে হৈ গৈছিলে। তেতিয়া মই ইমান কান্দিলোঁ আৰু মই জুবিবাহঁতকো গোটেই কথাখিনি ক'লোঁ, জুবিবা আগতো ইমান কান্দিলোঁ। জুবিবাই গৈ মালিকক সুধিলে যে দুলদা আপুনি মৌচুমীক কিয় এনেকৈ আচৰিতভাৱে কেঞ্চেল কৰি দিলে। তেতিয়া দুলুমণি দাসে কৈছে যে মই অভিজিত দাক কৰি পেলাই তাইক বেলেগ এখন থিয়েটাৰত মই ঠিক কৰি দিম, কিন্তু তেওঁ এইটো কাৰণটো কোৱা নাই যে মৌচুমীক কি কাৰণে তেওঁ কেঞ্চেল কৰিলে। দুলুমণি দাসে মোৰ লগত যিখিনি কৰিলে বা মোৰ নিচিনা এনেকুৱা সৰু সৰু অভিনেত্ৰী বহুত আছে যাৰ জীৱন হয়তো এনেকৈয়ে ধ্বংস হৈছে, কিন্তু আজি মোক, মই মৌচুমী লস্কৰে কৈছোঁ, মোক আজি কোনে সহায় কৰিব, মোৰ হৈ কোনে মাত মাতিব? আজি প্ৰাঞ্জনা বাৰ লগত যিটো ঘটনা ঘটিল, প্ৰাঞ্জনা বাৰ হয় সকলোৱে মাত দিলে, সকলোৱে তেওঁ সহায় কৰিলে, কিন্তু মোকতো কোনেও চিনিও নাপায়। হয়তো থিয়েটাৰ চোৱা 100 জনৰ ভিতৰত 10 জনে মোক চিনি পায়, বাকীতো কোনেও মোক চিনিও নাপায়। মই মৌচুমী লস্কৰ বুলি পেলাই কোনোবাই মোক চিনিও নাপায় যে মই কাৰোবাৰ ওচৰত যাম, কাৰো কোনোবাই মোক হেল্প কৰিব, কোনোবাই মোৰ হৈ মাত মাতিব। মোৰ নিচিনা এনেকুৱা সৰু সৰু অভিনেত্ৰী হয়তো বহুত আছে যাৰ এনেকৈয়ে জীৱন ধ্বংস হৈ গৈ আছে, কোনোবাই হয়তো লাজত, কোনোবাই ভয়ত পুলিচৰ ওচৰলৈ নাযায়, মিডিয়াৰ সন্মুখলৈ নাহে। আৰু দুলুমণি দাসৰ থিয়েটাৰত কিছুমান এনেকুৱা ঘটনা ঘটি থাকে যিবোৰ ঘটনা থিয়েটাৰৰ মানুহখিনি আমি সকলোৱে জানো, কিন্তু বাহিৰা মানুহে গম নাপায়। তেওঁ এজন এনেকুৱা লম্পট, তেওঁ এজন চৰিত্ৰহীন বুলি ক'ব পাৰি, চৰিত্ৰহীন। তেওঁ আৰু ডাঙৰ ডাঙৰ মানে ল'ৰা ছোৱালী অভিনেত্ৰীৰ লগত সম্পৰ্ক ৰখাটো বাদেই দিয়ক, তেওঁ সৰু ছোৱালীৰ লগতো সম্পৰ্ক ৰাখে, তেওঁ ডান্সৰ ছোৱালীৰ লগত সম্পৰ্ক ৰাখে, আৰু তেওঁতোতো কিছুমান এনেকুৱা মই নিজ চকুৰে দেখিছোঁ, তেওঁ কিছুমান এনেকুৱা বেয়া কাম যিবোৰ এতিয়া এনেকৈ পেলাই ক'ব নোৱাৰি, যিবোৰ এনেকৈ কোৱাটো হয়তো মোৰ কাৰণেও ভুল বুলি পেলাই মই কওঁ, কাৰণ সকলোবোৰ শব্দ বা সকলোবোৰ কথা এনেকৈ মই ভিডিঅ'ত ক'ব নোৱাৰোঁ, ক'বলৈ সেইটো মানাওঁ। আৰু তেওঁ মোকো বেয়া ইংগিত দিছিল, যিটো মই নমনাৰ কাৰণে আজি মই এইখিনি শাস্তি ভুগি আছোঁ। আৰু যদি মই তেখেতৰ কথা মানিলোহেঁতেন, মই ফুল পে'মেণ্ট লৈ চিৰঞ্জীৱ থিয়েটাৰৰ পৰা বিদায় ল'ব পাৰিলোঁ হয়, কিন্তু মই সেই প্ৰতিবাদ কৰাৰ কাৰণে আজি মই এক টকাও নোলোৱাকৈ, এক টকাও নোপোৱাকৈ মই চিৰঞ্জীৱ থিয়েটাৰৰ পৰা উভতি আহিব লগা হ'ল, আৰু মই তেওঁৰ ওপৰত একো একশ্যনো ল'ব পৰা নাইকিয়া। আৰু যদিও মই আগবাঢ়িছোঁ, হয়তো তেওঁ কিবা মেনেজ কৰি কিবাকৈ তেওঁ পলাবলৈ এটা সাহস পাইছে, তেওঁ পলাই ফুৰিব পাৰিছে, আৰু তেওঁ মোক পইচা নিদিয়া বুলিয়েই নহয়, লাইট ছেটিংছৰ ল'ৰা তেওঁ, গায়িকা, প্ৰেটিষ্ট, গিটাৰিষ্ট, কীবৰ্ডিষ্ট, তেওঁ কাউকৈ পইচা দিয়া নাইকিয়া, তেওঁ পাকঘৰৰ ঠাকুৰজনলৈকো পইচা দিয়া নাইকিয়া। আৰু সেইটোতো বাদেই দিয়ক, আমি যিবোৰ পেণ্ডেল কৰোঁ সেই পেণ্ডেলবোৰত যিবোৰ গেলামাল দোকানৰ পৰা পইচা উঠা মানে বাকী উঠায়, সেইবিলাক
দোকানীকো পইচা দিয়া নাইকিয়া। এতিয়া চিন্তা কৰক, দুলুমণি দাসে বাকী খোৱা দোকানবিলাকতো পইচা দিয়া নাইকিয়া, আৰু তাৰ বাহিৰে থিয়েটাৰত আমাৰ থিয়েটাৰত যিবোৰ গান বজে সেই গানবোৰৰ যিবোৰ গায়ক সেই গায়কবিলাককো পইচা দিয়া নাই, আৰু থিয়েটাৰত এড বনোৱা যিবোৰ আমাৰ নিউজ চেনেল আছে সেই নিউজ চেনেলবিলাকতো তেওঁ পইচা দিয়া নাইকিয়া। তেওঁ কাউকোৱে পইচা দিয়া নাই, এই বছৰ তেওঁ পইচা দিয়া নাই, তাৰ নেক্সট বছৰ পইচা দিয়া নাই, এনেকৈ পইচা নিদিয়া নিদিয়াকৈ তেওঁ এটা সাহস বাঢ়ি বাঢ়ি গৈ আছে, কাৰণ কোনেও মাতেই নিদিয়ে, আৰু কোনোবাই কিবা কৰে যদিও পুলিচৰ ওচৰলৈ যায় যদিও তেওঁ মেনেজ কৰি থৈ দিয়ে, তেওঁ সেইটো কাৰণে সাহসটো বেছিকৈ বাঢ়ি বাঢ়ি গৈ আছে। আৰু দুলুমণি দাসৰ নিচিনা এনেকুৱা অভদ্ৰ প্ৰযোজকৰ কাৰণেই আমাৰ ভ্ৰাম্যমানৰ ভাল ভাল যিকেইসকল প্ৰযোজক আছে সকলোৰে বদনাম হয়, আৰু সকলোকে এজন প্ৰযোজকৰ কাৰণে সকলোবোৰ প্ৰযোজক আহি যায় ন বদনামৰ লিষ্টত, সকলোকে ভাবে সকলোৱে যে হে প্ৰযোজক যেতিয়া সকলোবোৰ এনেকুৱাই। আৰু তেওঁ এনেকুৱা এজন চৰিত্ৰহীন ব্যক্তি, দুলুমণি দাসে নিজৰ দুজনী ছোৱালী আছে, নিজৰ ৱাইফ আছে, এখন ইমান ভাল সংসাৰ থাকোঁতেও তেওঁ বেলেগৰ লগত সম্পৰ্ক কৰি থাকে, এনেকুৱা অভদ্ৰ ব্যক্তি, তেওঁৰ নিচিনা ব্যক্তিটো সমাজৰ কাৰণেও এজন কলংক বুলি ক'ব পাৰি। আৰু তেওঁ মই আৰু ইয়াতকৈ মই বেছি নকওঁ, যিখিনি কৈছোঁ সেইখিনিতে চাগে আপোনালোক সকলোৱে বুজি পাইছে। আৰু এতিয়া মোৰ কথা হৈছে কি, মোক যিখিনি দুলুমণি দাসে কৰিলে যাতে মোৰ হৈও কোনোবা এজন আহক, মোৰ হৈ কোনোবা এজনে মোক সহায় কৰক, কাৰণ মই যিখিনি এতিয়া বৰ্তমান বিপদত পৰিছোঁ, মোৰ যিটো এতিয়া বৰ্তমান অৱস্থা হৈছে, এই অৱস্থাটো বা মোৰ এই বিপদটোৰ পৰা মোক মই কেনেকৈ উদ্ধাৰ হ'ম, মই কেনেকৈ ওলাম, সেইটোতো মই নিজেও ৰাস্তা বিচাৰি পোৱা নাই, কাৰণ অহা বছৰ মই থিয়েটাৰো ঠিক কৰিব নোৱাৰিলোঁ দুলুমণি দাসৰ কাৰণে। আৰু দুলুমণি দাসে এতিয়া উল্টি মোক দাবীও কৰিছে যে তেওঁহে মোৰ পৰা পইচা পায়, মই তেওঁক এতিয়া পইচা দিব লাগে, তেওঁ মোৰ ওপৰত কেছো কৰিছে। এইটো একচুৱেলি মই পৰহি দিনাখন প্ৰতিদিন টাইমৰ অফিচলৈ গৈয়ে গম পালোঁ, তাৰ আগলৈকে মই গম পোৱা নাছিলোঁ, পুলিচেও মোক একো জনোৱা নাছিলে, সেইটো কাৰণে মই আপোনালোকৰ সন্মুখলৈ আহিছোঁ এনেকৈ এটা ভিডিঅ'ৰ যোগেদি। আপোনালোকে মোক সহায় কৰক, অসমৰ ৰাইজক মই অনুৰোধ জনাইছোঁ, মোৰ হৈও কোনোবাই মাতক যাতে ময়ো মুক্তি পাওঁ, ময়ো যাতে কাৰোবাৰ সহায় পাওঁ, সেই আশাৰে মই আপোনালোকৰ মাজলৈ আহিছোঁ। নমস্কাৰ।